NRC উন্নীতকৰণৰ এটা ডাঙৰ সুখবৰ আৰু কেইটামান বিশেষ গুৰুত্বপূৰ্ণ তথ্য এই ভিডিঅ'টোত আপোনালোকক জনাম। গতিকে ভিডিঅ'টো সম্পূৰ্ণ শেষৰলৈকে চাই থাকিব। ইয়াৰ আগতে ভিডিঅ'টো লাইক কৰি দিব আৰু চেনেলটোলৈ যদি প্ৰথমবাৰ আহিছে তেন্তে ৰঙা সাবস্ক্ৰাইব বাটনটো ক্লিক কৰি বেল আইকনটো প্ৰেছ কৰি দিব, কিয়নো এই চেনেলটোত নতুন নতুন আপডেটবোৰ আপোনালোকে সকলোতকৈ আগত পাব। প্ৰথমে আপোনাক জনাওঁ যে NRCৰ অফলাইন শুধৰণি প্ৰপত্ৰ পূৰণ অৰ্থাৎ অফলাইন কাৰেকশ্যন প্ৰচেছৰ অন্তিম তাৰিখ 31 জানুৱাৰী 2019। গতিকে 31 জানুৱাৰী 2019ৰ পিছত কোনো ধৰণৰ শুধৰণি প্ৰপত্ৰ পূৰণ কৰি NSকে দাখিল কৰিব নোৱাৰিব। কিন্তু ডাঙৰ খবৰটো হ'ল NRC কৰ্তৃপক্ষই NRCৰ অনলাইন শুধৰণি প্ৰক্ৰিয়া অৰ্থাৎ অনলাইন কাৰেকশ্যন প্ৰচেছ 28 ফেব্ৰুৱাৰী 2019লৈকে বৃদ্ধি কৰিছে। গতিকে 28 ফেব্ৰুৱাৰী 2019লৈকে অনলাইন যোগে শুধৰণিৰ বাবে আবেদন কৰিব পাৰিব। কিন্তু সাৱধান হ'ব, যদি অনলাইন NRC ড্ৰাফ্ট কাৰেকশ্যন পৰ্টেলত আপুনি এতিয়াও ৰেজিষ্ট্ৰেশ্যন কৰিব পৰা নাই বা কাৰেকশ্যন পৰ্টেলত কোনো তথ্য কাৰেকশ্যন কৰিব পৰা নাই বা ফটো নথকাসকলে নতুন ফটো আপলোড কৰাৰ কোনো অপশ্যন পোৱা নাই, তেন্তে 31 জানুৱাৰী 2019ৰ আগে NRCৰ অফলাইন শুধৰণি প্ৰপত্ৰ পূৰণ কৰি নিজ NSকে দাখিল কৰক। যদি ভাল লাগিছে তেন্তে এটা লাইক কৰিব আৰু এতিয়ালৈকে যদি আপুনি আমাৰ চেনেলটো